নমস্কার, মই বৰ্ণালীয়ে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আপোনালোকক সকলোকে মোৰ ফালৰ পৰা দেৱালীৰ বহুত বহুত শুভেচ্ছা থাকিলে। আৰু এতিয়া মই সন্ধিয়া চাকি জ্বলাবৰ কাৰণে ৰেডি কৰিছোঁ। এয়া ডলা এখনতে চাকি লৈ লৈছোঁ আৰু ইয়াতে মই তেল ঢালি আছোঁ। এতিয়া ভিতৰত চাকি জ্বলাই হৈ গ'ল, সেইকাৰণে মই এতিয়া বাহিৰলৈ বুলি চাকি কেইখনমান লৈ গৈছোঁ। বাহিৰতো চাকি জ্বলাই লওঁ। এয়া হৈছে আমাৰ ৰুমৰ ফাইনেল লুকটো আৰু মই দেখুৱাই দিছোঁ আপোনালোকক বাহিৰৰ পৰা। এয়া দেখিছে, এয়া ওপৰত এনেকৈ লাইট দিয়া হৈছে, তলত চাকি দি দিয়া হৈছে। আৰু এতিয়া মই ভিতৰলৈ সোমাই আহিছোঁ। দেখিছে এয়া প্ৰথম ৰুমটোতো দিয়া আছে আৰু সেইবোৰতে মই এনেকৈ চাকি কিনাৰে কিনাৰে চাকি দি দিছোঁ। আৰু ভিতৰলৈ যাওঁ, ভিতৰটো কেনেকুৱানো আপোনালোকক দেখুৱাইছোঁ। এয়া দেখিছে, এয়া এইফালে এনেকৈ লাইট লগাই দিয়া হৈছে আৰু এয়া হৈছে থাপনাখনতো এনেকৈ লাইট দিয়া হৈছে আৰু টিনিং গছ চাকি দিয়া হৈছে। আৰু এয়া পাকঘৰত মই তলতো এনেকৈ দি দিছোঁ চাকি কেইগছমান। এতিয়া আহিলোঁ বাহিৰলৈ, ফটকা চটকা ফুটুৱাই সকলোৱে মিলি অলপমান ফূৰ্তি কৰোঁ বুলি। জ্বলাবা, বহি লৈছে ধুনীয়াকে। জ্বলাই দিয়া, জ্বলাই দিয়া, জ্বলাই দিয়া, হিলাই দিয়া। হাতত ফুটি গৈছে।
I'm going to go to the hospital.